লাষ্ট ভিডিঅ'ত আমি দৰ্পণ পৰ্টেল ৰেজিষ্ট্ৰেশ্যন কৰিছিলোঁ। এতিয়া আমি ফোন নম্বৰৰ পিছৰ বাকী ষ্টেপখিনি আমি কৰিম। নম্বৰটো ভেৰিফাইড কৰাৰ পিছত ইয়াত চিলেক্ট নেশ্যনেলিটি বুলি আহি গৈছে। চিলেক্ট নেশ্যনেলিটিত ইণ্ডিয়ান চিলেক্ট কৰিলে হ'ল। আধাৰ নম্বৰটো মই ৰেণ্ডমলি এটা 1 2 3 4 5 6 দি দিওঁ। তোমালোকে নিজৰ আধাৰ নম্বৰটো শুদ্ধকৈ তোমালোকে বহুৱাই দিবা ইয়াত। পাৰ্চনেল এনকাউণ্টমেণ্ট নম্বৰ তোমালোকৰ PN নম্বৰটো যদি আছে দি দিবা, নহ'লে এইটো কথা নাই বাৰু, নহ'লে হ'ব। তোমালোকে এইটো ইয়েছ কৰি দিবা। আধাৰ নম্বৰ আপডেশ্যন 15 years হ'ব, এইটো ইয়েছ কৰি দিবা তোমালোকে। আপাৰ আইডি যদি তোমালোকৰ আছে তোমালোকে বহুৱাই দিবা, আৰু যদি নহ'লে কোনো অসুবিধা নাই, এটা অপশ্যনেল হয়। এড্ৰেছ অফ কমিউনিকেশ্যন, এড্ৰেছ লাইন 1, ইয়াত তোমালোকে ভিলেজ এনে পোষ্ট অফিচ বুলি লিখিব পাৰিবা। এনেও বহুত তলত বহুৱাই লাগিব বাকী বস্তুখিনি। জাষ্ট তোমালোকে এতিয়া এনেকৈ কৈ দিয়া, মই এইটো ৰেণ্ডমলি গুৱাহাটী বুলি চিলেক্ট কৰি দিছোঁ। বাকীখিনি তোমালোকে কৰি দিবা। ইয়াত তলত তেনেকৈ আহি গৈছে। মই এইটো এড্ৰেছ লাইনটো এটা তোমালোকক দেখুৱাবৰ কাৰণে PS লিখি দিব পাৰোঁ। তোমালোকে এইটো দি দিবা। তাত আমি তলত আমি এক্সট্ৰাকৈ লিখিব লাগিব। মই গুৱাহাটী বুলি দি দিছোঁ। এইটো ষ্টেট তোমালোকে এইটো তোমালোকে যিটো ষ্টেট হয়, তোমাৰ আসামে হ'ব, এইটো আসামটো ক্লিক কৰি দিবা। আসামটো ক্লিক হৈ থাকিব বাৰু। তাৰপিছত পোষ্ট অফিচ তোমালোকে লিখি দিবা বাৰু। মই ৰেণ্ডমলি লিখি দিছোঁ। তাৰপিছত তোমালোকৰ ভিলেজ টাউনটো মই লিখি দিছোঁ, তোমালোকে তেনেকৈ লিখি দিবা। ডিষ্ট্ৰিক্টত ক্লিক কৰি লিষ্ট অ'পেন হৈ যাব। তাত মই কামৰূপ চিলেক্ট কৰিছোঁ। তোমালোকে যি ডিষ্ট্ৰিক্টত নিজৰ ডিষ্ট্ৰিক্ট ক্লিক কৰিবা। তোমালোকৰ পিনক'ড যিটো আছে সেই পিনক'ডটো তোমালোকৰ নিজৰ প'ষ্টেল ক'ডটো বহুৱাই দিবা, শুদ্ধকৈ বহুৱাই দিবা। পুলিচ ষ্টেচন তোমালোকৰ যি হয় নিয়াৰেষ্ট পুলিচ ষ্টেচন তোমালোকে দি দিবা। চিলেক্ট ৰিলিজনত ক্লিক কৰিবা। ইয়াত ক্লিক কৰাৰ পিছত তেনেকৈ আৰম্ভ হ'ব। তোমালোকৰ যিটো ৰিলিজন হয় তাক ক্লিক কৰিবা। তোমালোকৰ জেণ্ডাৰ যি হয় এইটো ক্লিক কৰিবা। তাৰপিছত তোমালোকে বিলংছ টি ট্ৰাইব আদিবাসী কমিউনিটি, যদি য়েছ তো য়েছ দিবা, নহ'লে ন দিবা। ডু ইউ হেভ এনি ষ্টেট তোমালোকে এইটো ৱেডাৰ বিলংছ টু স্পেচিফিক, কিন্তু এইটো তোমালোকে যদি তোমালোকৰ কিবা তেনেকুৱা ফিজিকেল আছে তেনেহ'লে য়েছ দিবা, নহ'লে ন দিবা। আৰু তোমালোকৰ এইটো যদি স্পটত কিবা আছে তো য়েছ দিবা, নহ'লে নালাগে বাৰু। তোমালোকৰ ৱেডাৰ বিলংছ ইন APL এণ্ড BPL কেটেগৰী, তোমালোকৰ কোনটো কেটেগৰীত পৰে সেইটো তুমি দি দিবা। যদি BPL কেটেগৰী হৈ যায় তেনেহ'লে চাইড BPL তোমালোকৰ সেই কৰিব লাগিব। BPL চাৰ্টিফিকেটটো, ইনকাম চাৰ্টিফিকেটটো আপলোড কৰিব লাগিব। ৰেচন কাৰ্ডটো দিলেই হৈ যাব পাৰে বাৰু, এপ্ৰুভ। মই দেখুৱাই দিছোঁ। যদি BPLটো হেৰি কৰিছে তেনেকৈ তোমালোকৰ 1 MBৰ এটা BPL কাৰ্ডটো আপলোড কৰি দিব লাগিব। আৰু যদি এইটো মই APL ক্লিক কৰি দিওঁ, অট'মেটিকলি এইটো নোহোৱা হৈ যাব। ইউজ পাছপোৰ্ট চাইজ ফটো, তোমালোকৰ পাছপোৰ্ট চাইজ ফটো তাত আপলোড কৰিবা। 1 MB বনাই ল'বা তোমালোকে। IM ৰিচাৰ্জাৰ বা তেনেকুৱা এটা এপছত বনাই ল'বা তোমালোকে। তাত ক্লিক কৰি তোমালোকৰ 1 MB ফটোটো হৈ যাব। তাৰপিছত আপলোড 10th মাৰ্কশ্বিট তোমাৰ আপলোড কৰিবা। যিটো নেটত পাইছে ৰিপৰ্ট সেইটো আপলোড কৰিব লাগিব, যেতিয়া স্কুলৰ পৰা দিয়া নাই যাতে। তাৰপিছত তোমালোকে ইয়াত 10 ডিজিট এটা পিন আপলোড কৰিবা। সেইটো পিন তোমালোকে ডেট অফ বাৰ্থ ৰাখিব পাৰা, তোমালোকৰ সহজ মস্ত থকাকৈ, বা তোমালোকে যিকোনো এটা পিন ৰাখিব পাৰিবা। মই 1 2 3 4 5 6 এটা ৰেণ্ডমলি ক্লিক কৰি তোমালোকক দেখুৱাই দিম বাৰু। তোমালোকে এইটো মনত ৰাখিব পাৰিব কাৰণে ফিউচাৰ তোমালোকে লগ ইন কৰিব লাগিব। এইটো এটা এইটো অলপ শ্ল' এনেকুৱা হৈছে বাৰু। মই 1 2 3 4 5 6 দেখুৱাই দিছোঁ। তোমালোকে এইটো কনফাৰ্ম কৰি দিবা। এনেকৈ গ্ৰীণ টিক আহি যাব। যদি গ্ৰীণ টিক আহিছে এইটো হৈছে। তাৰপিছত তোমালোকৰ প্ৰচেছটো নেক্সট কৰি দিবা। প্ৰচেছটো নেক্সট কৰি দিয়াৰ পিছত তোমালোকৰ এনেকুৱা পেজ অ'পেন হৈ যাব। তাৰপিছত তোমালোকৰ
পেজ অ'পেন হোৱাৰ পিছত তোমালোকে বাকীখিনি কলেজ চিলেক্ট কৰিব পাৰা, কাৰণ মোৰ তাত কোনো ষ্টুডেণ্টৰ ডাটা নাই, সেইকাৰণে মই নিজৰ কলেজ চিলেক্টটো কৰিব পৰা নাই। তোমালোকে কলেজ চিলেক্টটো নিজে কৰি ল'বা, আৰু যদি তোমাক লাগে, যিজনে এই ভিডিঅ'টোত প্ৰথম কমেণ্ট দিব, মই তেওঁলোকৰ ডাটাটো প্ৰাইভেটলি ৰাখি তো কলেজ চিলেক্টটো মই নিজে ফ্ৰী হিচাপে কৰি দিম। ঠিক আছে, আজিলৈ মানে থেংক ইউ।